নমস্কাৰ, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কিছু টিপছ আৰু যিখিনি মই ফলো কৰোঁ, যিখিনি মই এখন এটা ফেব্ৰিক পেইণ্টিং কৰাৰ আগতে কৰোঁ, সেইখিনি কাম আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে যদি চাই ভাল পায় ভিডিঅ'টো তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিব আৰু যদি নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। ঠিক আছে, বলক চাওঁ। সো ফ্রেন্ডস, ফেব্রিক পেইন্টিং করার আগতে মই সদায় কাপড়খন ধুই লওঁ। কাপড়খন কটনেই হোক বা সিনথেটিক যি মেটেরিয়ালে নহওক কিয়, মই কাপড়খন প্রথমতে ধুই লওঁ। আর তাত মই ব্যবহার করো কেতিয়াবা সার্ফ নহলে এরিয়েল। কাপড়খন ধুই লওয়ার সময় কেতিয়াবা দেখা পোৱা যায় যে বহুত কালার যায়, সেইটো কাৰণে কাপড় ধোৱার যিটো স্টেপ হয় সেই স্টেপটো বহুত দরকারি। আপনাদেরকেও যদি এনেকৈ ফেব্রিক পেইন্টিং করে তো প্রথমতে কাপড়খন সদায় ধুই লব। তাৰপিছত কাপোৰখন যেতিয়া শুকাই যায় মই তাত চাই লওঁ যে কাপোৰখনত কিবা ভাঁজ আছে নেকি, আৰু যদি ভাঁজ নাথাকে তেতিয়া মই ডাইৰেক্ট কালাৰ কৰোঁ। আৰু যদি দেখোঁ যে কেতিয়াবা ভাঁজ বেছি আছে বা তাত মানে সেই ভাঁজবিলাক আছে তেতিয়াহ'লে মই ইস্ত্ৰি কৰি লওঁ কাপোৰখন আৰু তাৰপিছতহে কালাৰ কৰোঁ। আৰু এই ভাঁজ থাকিলে ইস্ত্ৰি কৰাটো এটা বহুত ইম্পৰ্টেণ্ট ষ্টেপ হয়, নহ'লে কি হয় কেতিয়াবা সেই ভাঁজবিলাকত কালাৰবিলাক ভালকৈ নালাগে আৰু তাৰ ফলত আপোনাৰ কালাৰবিলাক সমান নেদেখে। মই ফেব্রিক পেইন্টিং করার সময়ত এই মিডিয়ামটো ব্যবহার করো, কেতিয়াবা মিডিয়াম ওয়ান মিডিয়াম টু ব্যবহার করো। আর এই মিডিয়ামটোৱে আপনার যেটো কালার হয় কালারটো ফিক্স করাত সহায় করে। আৰু এটা মন কৰিবলগীয়া কথা হৈছে যে আমি যেতিয়া কালাৰ কৰি থাকোঁ, কালাৰ কৰি থকাৰ সময়ত ব্ৰাছত আমি কিমান পৰিমাণে কালাৰ লৈছোঁ। আমি যদি বহুত পৰিমাণে কালাৰ লৈ লওঁ তেতিয়া কি হ'ব, এই এক্সট্ৰা কালাৰখিনি তললৈ গুচি যাব আৰু পিছত যেতিয়া ধুই দিয়া হ'ব তেতিয়া সেই এক্সট্ৰা কালাৰখিনি কিন্তু গুচি যাব। ঠিক আছে, মাজে মাজে ফাটি যোৱাৰ নিচিনা হয়, সেইকাৰণে আমি যেতিয়াই কালাৰ কৰোঁ ব্ৰাছত ঠিক পৰিমাণৰ কালাৰ ল'ব লাগে। আৰু নহ'লে যদি বেছি কালাৰ লৈ লওঁ সেই বেছি কালাৰখিনিতো শুহি নাযায়, এক জেগাত জমা হৈ যাব সেই কালাৰখিনি, আৰু তাৰপিছত সেইখিনি কালাৰ গুচিও যাব আৰু কেতিয়াবা সেই কালাৰবিলাকত ক্ৰেক অহা দেখা যায়। হওক ফ্ৰেণ্ডছ, ফেব্ৰিক পেইণ্টিং কৰাৰ 24 ঘণ্টা হৈ যোৱাৰ পিছত আমি ইয়াত ইস্ত্ৰি কৰিব লাগে। আৰু ইস্ত্ৰিটো কৰাৰ সময়ত এইটো কথা মন কৰিব লাগে যে আমি যিখিনি ঠাইত পেইণ্টিংটো কৰিছোঁ সেই ঠাইটুকুৰাত মেইনলি হিটটো দিব লাগে, যাতে কালাৰটো ভালকৈ ফিক্স হৈ যায় আৰু আগলৈ আৰু কালাৰ যোৱা চান্স নাথাকে। আৰু এইটোও মন কৰিব লাগে যে আমি কোনটো টেম্পাৰেচাৰত ছেট কৰিছোঁ, যদি কটন কাপোৰ হয় তেতিয়াহ'লে কটনত টেম্পাৰেচাৰটো ছেট কৰি ল'ব লাগে। ফেব্ৰিক পেইণ্টিং কৰাৰ 72 আৱাৰ্ছৰ পিছতহে আমি কাপোৰখন ধুব লাগে নিয়মতে। আৰু যদি দৰকাৰ নহয়, কাপোৰখন ইমান আৰ্জেণ্ট নহয় তেতিয়াহ'লে আমি এইটো যিমান দিন থ'ব পাৰোঁ থ'লে ভাল, কালাৰটো তেতিয়া বেছি টাইমলৈকে ফিক্স হৈ যায়। আৰু ইয়াত ধোৱাৰ সময়ত কোনো ধৰণৰ ব্ৰাছ বা মেচিন ৱাছ কৰিব নালাগে, আৰু ঘঁহি ঘঁহি যিটো ধুওঁ সেইটো তেনেকৈও ধুব নালাগে। জাষ্ট চিম্পল, একদম চিম্পল সাধাৰণ অলপমান পাউডাৰ বা ডিটাৰজেণ্ট লৈ পেলাই ধুব লাগে। এইযোৰ চক ফ্ৰেণ্ডছ, এইযোৰ মই কৰা প্ৰথম কাপোৰ আৰু এইযোৰ হৈছে এযোৰ টেবল ছেট। ইয়াত চেণ্টাৰ টেবল কৰ্ণাৰ টেবল দুয়োটাই আছে আৰু ইয়াৰ কালাৰটো চক। আৰু এই কাপোৰযোৰ দেখুৱাৰ মোৰ কাৰণ এইটোৱেই, কাৰণ এই কাপোৰযোৰ বহুত পুৰণি, 10 বছৰমান হৈ গ'ল মোৰ কাপোৰযোৰ, কিন্তু এতিয়াও ইয়াৰ কালাৰবিলাক যোৱা নাই, ধুনীয়াকৈ আছে। আৰু আপোনালোকক মই যিখিনি কথা ক'লোঁ সেই গোটেই প্ৰচেছটো মই এই কাপোৰযোৰত এপ্লাই কৰি চাইছোঁ যে ক্ৰেক আহিছেই, ক্ৰেক আহিবই, বহুত পুৰণি যিহেতু। আৰু কেতিয়াবা সদায় মনত নাথাকে, কেতিয়াবা মেচিনতো পুতুককৈ দি দিয়া যায়, কিন্তু ইয়াৰ যিবিলাক পাত হয় ফুল হয় ফুলবিলাক চাওক এতিয়াও কালাৰ যোৱা নাই, কালাৰ যোৱা নাই, ক্ৰেক আহিছে, ক্ৰেকটো আহিছে কাৰণ তেতিয়া মোৰ ব্ৰাছ কেনেকৈ কৰিব লাগে কি কৰিব লাগে ভালকৈ জনা নাছিলোঁ। কিন্তু কালাৰ যোৱাৰ যিটো প্ৰব্লেম আমি ভয় কৰোঁ যে ফেব্ৰিক পেইণ্টিং কৰিলে কালাৰ যাব নেকি, সেইটো কিন্তু কালাৰ যোৱা নাই, ক্ৰেক আহিছে হয়, ক্ৰেকটো আহিছে কাৰণ চাগে মই তেতিয়া ভালকৈ জনা নাছিলোঁ কিমান পৰিমাণে কালাৰ ল'ব লাগে আৰু সেইকাৰণে। আৰু ইয়াত মই তেতিয়া কিন্তু মিডিয়াম ইউজ কৰা নাছিলোঁ, এইখিনি মই পানী ইউজ কৰিয়ে কৰিছিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই অলপ হ'লেও কিবা এটা ভাল পালে, আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। ঠিক আছে, আজিলৈ ইমানতে বিদায় লৈছোঁ, নমস্কাৰ।